রাধার চোতালত বেল পার্টি নাবাজে নহয়, রাধার জন্ম কেবল কৃষ্ণৰ বাবে। গান্ধী বলৈহে এইখন সমাজত তই এই বদনামী মাধৱীৰ অবৈধ সন্তান, আৰু অবৈধ সন্তানৰ কাৰো কলিজা হোৱাৰ অধিকাৰ নাথাকে। তোক লৈ যিবোৰ সপোন দেখিছো সেই সপোনবোৰৰ কি কৰো ক, কি কৰো ক, কুকুৰ কাৰাগাৰত বন্দী কৰি থ, ক'তো ওলাই যাব নোৱাৰ কৈ। কথা দি কথা ভাঙিবলৈ পুৰুষৰ নাই লাজ। আৰে সকলোৱে জানেই দেখোন মই দয়ানন্দ দগাবাজ। কাষত মেঘ নামিলে তুমি ৰ'দালি হবাৰে।